নমস্কাৰ বন্ধু বান্ধৱীসকল, তোমালোক সকলোকে মোৰ আজিৰ এই নতুন ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, এটা ভাল খবৰ আহিছে। যোনবিলাক ছাত্ৰ ছাত্ৰীয়ে DHS অৰ্থাৎ ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচৰ যি 600টা Grade 4 পষ্টৰ কাৰণে তোমালোকৰ পৰা এপ্লিকেশ্যন ইনভাইট কৰা হৈছিলে, তাৰে 124টা পদ অৰ্থাৎ চুইপাৰৰ 114টা, কুকৰ 6টা আৰু ধোবীৰ 4টা পদৰ কাৰণে এডমিট কাৰ্ড আপলোড কৰা হৈছে বুলি অফিচিয়েল নটিফিকেশ্যন আহি গৈছে। আৰু তোমালোকৰ পৰীক্ষা হ'ব 26 ছেপ্টেম্বৰ 2019ৰ পৰা, যি গুৱাহাটীৰ খানাপাৰাত ষ্টেট ইনষ্টিটিউট অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ ট্ৰেইনিং চেণ্টাৰ আছে, তাত তোমালোকৰ পৰীক্ষা হ'ব, ঠিক আছে? তো এডমিট কাৰ্ড যোৱা 18 ছেপ্টেম্বৰ 2019ৰ পৰা আপলোড কৰা হৈছে বুলি তোমালোকৰ খবৰ আহি গৈছে। আৰু আমি যদি চাওঁ যে কেনেধৰণে এডমিট কাৰ্ডখন আপলোড কৰিব লাগিব, তেতিয়াহ'লে মই ডেছক্ৰিপশ্যন বক্সত লিংক দি দিছোঁ, তেতিয়া তাত যদি তোমালোকে ক্লিক কৰা তেনেহ'লে DHSAssam.gov.in এই ৱেবছাইটটোতে তোমালোকে এডমিট কাৰ্ড ডাউনলোড কৰিবলৈ পাৰিবা বুলি নটিফিকেশ্যনখনত লিখা হৈছিলে। কিন্তু আমি যদি চাওঁ, ইয়াত কোনো ধৰণৰ তেনেকুৱা লিংক দেখা পোৱা নাই য'ত নেকি আমি এডমিট কাৰ্ডখন ডাউনলোড কৰিবলৈ পাৰোঁ। আৰু যদি আমি তললৈ আহোঁ, তেতিয়াহ'লেও যিটো তোমালোকৰ লেটেষ্ট অপশ্যনটো আছে, ইয়াতে এডমিট কাৰ্ডবিলাক তোমালোকৰ আপলোড কৰা হৈছে বুলি খবৰ আহি যায়। কিন্তু ইয়াতো আমি কোনো ধৰণৰ লিংক দেখা পোৱা নাই। আৰু তললৈ যদি আমি যাওঁ, তেনেহ'লে আমি দেখা পাম যে লাষ্ট আপ টু ডেট কৰা হৈছিলে তোমালোকৰ 25 জুলাই 2019, অৰ্থাৎ আজিৰ পৰা প্ৰায় দুমাহৰ আগতে এই যিটো ৱেবছাইটটো হয় সেইটো আপডেট কৰা হৈছিলে। তো ইয়াৰ নিশ্চয় কিবা টেকনিকেল প্ৰব্লেমৰ কাৰণে হৈছে, যদিও এতিয়া আমাৰ হাতত সময় আছে বহুত দিন। যেতিয়া নেকি তোমালোকৰ লিংক এক্টিভেট হৈ যাব, মই তোমালোকক কি কয় নতুন এটা ভিডিঅ'ৰ জৰিয়তে বা মেছেজৰ জৰিয়তে মই তোমালোকক জনাই দিম, ঠিক আছে? আৰু বাকী যিকেইটা পদ আছে 600টাৰ পৰাতো তোমালোকৰ 124টা পদ এতিয়া এক্সামৰ কাৰণে এডমিট কাৰ্ড আপলোড কৰা হ'ব বুলি নটিফিকেশ্যন আহি গৈছে। কিন্তু বাকী যিকেইটা ৰিমেইনিং অৰ্থাৎ পিয়ন বা তোমালোকৰ ডাৰ্ক ৰুম এটেণ্ডেণ্ট বা অন্য যিবিলাক পদকেইটা আছিলে, তাৰে এডমিট কাৰ্ড অহা 1 বা 2 সপ্তাহৰ ভিতৰতে লিংক এক্টিভেট কৰা হ'ব বুলি আমি খবৰ পাইছোঁ, ঠিক আছে বন্ধু বান্ধৱীসকল? তো তোমালোকে চিন্তা কৰিব নালাগে, যেতিয়াই নেকি লিংক এক্টিভেট হৈ যাব মই তোমালোকক নিশ্চয় জনাই দিম। গতিকে আজিলৈ ইমানেই। ভিডিঅ'টো চাই কেনে পালা মোক জনাবা, নিজৰ বন্ধুসকলৰ মাজত প্লিজ শ্বেয়াৰ কৰিবা। আৰু যদি প্ৰথমবাৰ মোৰ চেনেললৈ ভিজিট কৰিছা তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিবা। ধন্যবাদ।